বিগত প্ৰায় ডেৰ মাহৰ পাছত আজিৰে পৰা আৰম্ভ হৈছে মাজুলীৰ কমলাবাৰী পাৰঘাট আচলতে দক্ষিণ পাট অঞ্চলৰ যি দলং নিৰ্মাণস্থলী আছে সেই দলং নিৰ্মাণস্থলীৰ কাষেৰে এটি পথ নিৰ্মাণ কৰি ব্ৰহ্মপুত্ৰৰে এই যি জাহাজ চলাচল আৰম্ভ কৰিছে কমলাবাৰী পাৰঘাটৰ দক্ষিণ পাৰৰ লগত দলঙৰে নহয় এতিয়া দেখা গৈছে দলঙৰ কাষেৰেহে বাইক আৰু গাড়ীৰে খেৰীৰে পাৰাপাৰ হ'ব লগা হৈছে যাত্ৰী আৰু কমলাবাৰী ঘাটৰ যি পূৰ্বৰ স্থানত জলস্তৰ হ্ৰাস পোৱাৰ বাবে এই ফেৰী সেৱা স্থানান্তৰ কৰা হ'ল দক্ষিণ পাটৰ যি দলং নিৰ্মাণস্থলী আছে সেই দলং নিৰ্মাণস্থলীলৈ বুধবাৰে পুৱাৰে পৰা এই জাহাজ তথা ফেৰী চলাচল আৰম্ভ হৈছে দক্ষিণ পাটৰ পৰা নিমাতী ঘাটলৈ আপুনি যদি ৰাসৰ সময়ত মাজুলীলৈ আহে আধা ঘণ্টাৰ মূৰে মূৰে অফলাই হওক কমলাবাৰী ঘাটেই হওক আপুনি ফেৰী লাভ কৰিব বুলিও জনাইছে বিভাগৰ তৰফৰ পৰা আৰু যি অফলামুখ ঘাটৰ নিৰিখ আছে সেই নিৰিখৰ মতে ভাড়া লোৱা হ'ব বুলি জানিবলৈ দিছে আইনী বিভাগৰ তৰফৰ পৰা যাত্ৰা সেইটো হয় আমি ভাবিছিলো দলঙে যদি দুহেজাৰ ছাব্বিছত পাৰ হৈ যাব পাৰিম বুলি কিছু সমস্যা থকাৰ কাৰণে দলঙৰ নহ'লে তথাপিতো আমি জীয়াই থাকিব লাগিব আমি অহা যোৱা কৰিব লাগিব গতিকে আমি এটা মাধ্যমৰ যোগেদি মাজুলীৰ যাতে কোনো কাৰণে ম্লান নহয় সমস্যা নহয় সেইকাৰণে আমি ঘাটৰ ব্যৱস্থাৰ যোগেদি এতিয়া পাৰ পাৰ হৈছোঁ